Hello and welcome to my channel. Punarbar apnalokor mo channel dilo swagatam janaisu. Ar aji apnalokor majole bahut din morot eta handworker video loi aisu. Hoye apnaloke dekhise ejur nisa buji paise je ejur ejur sador mekhla. Ar ejur sador mekhla moi hand painting korilu. To mo kene kono korilu take oloman apnalokok dekhabole ulaisu. Hoye eya moi heujia rongor organza sador aru mekhla khon satin or eta bhal quality satin hoy hei fahijua quality no hoy ke bhal quality moi ejrot kenekoinu full bonalu fabric ba kenekoi color korilu hetu apnalok dekhailu hoy moi ate jitu color byabohar koru hetu ase fevicryl or acrylic color aru moi design to just eta monere kibata ahil moi bonai dilu. So, eta pahi ma already bonalu, aru eta bhabisu ekhini baki thoka kini apnalokok dekhai diu. So, tar babe moi fevicryl or color tu nam tu koye disu, acrylic color byabohar korisu. Tat moi samanya porimanor pani olop miholai enuke blending korisu aru color tu prothomote boundary keta bonai tar majot color tu bhorai golu. Apnaloke sai goi thakibo aru jehetu etu organza material hoy. So he moi ki korisu etu jodi moi tolot kiba hon direct pari pele aku etu ki homo bostu lagi dhoribo aro hoyto he mane rong tu uthi ahibo pare he ki korisu moi tak frame on dhuniya koi frame kori loisu aro dangor frame hole bhal aro tar pasot moi color kori goisu ei nila rong tu heri hua pasot moi eta metallic nila asile moi hetu di olop eta shining anibole tak punor side side olop olop brush kori disu metallic blue tu re ba metallic white ba pearl color tu apnaloke olop use koribo pare ebo dukanot available poa jay aru thik tene koi moi next baki thoka ahi tu ene koi bhorti kori golu color kori aru last olop man shading tu change hok boli moi metallic ba white color tu byabohar korisu aru ভালকৈ দেখাই দিছো কালারটো অবশ্যই দেখাবলৈ কিয়নো ক্যামেরাটো মই ফিক্স কৰি ৰাখিব লগা হৈছে অকলে অকলে যেহেতু মই ভিডিও কৰিছো সো বারে বারে কালারটো দেখাও দিগদাৰ তথাপি মই বটল কেটা আপোনালোক মাঝে মাঝে দেখাই দিছো হয় এয়া দেখিছেনে এটো হৈছে মেটালিক ব্লু আৰু এই মেটালিক ব্লুটো মই অলপ সাইডে সাইডে লগাই দিছো যাতে তাত এটা সাইন এটা আহে আৰু গ্রিনত ব্লুটো এক ভালে লাগে আৰু কাপোৰজোৰ যেতিয়া ওচৰ পৰা দেখা যায় বেছি ভাল লাগে ক্যামেৰাত ইয়াতে গ্ৰিনটো ধৰক ধৰিব পৰা নাই ন ইয়াতে এনেকে প্লেনকে খুলি থোৱা কাৰণে গ্ৰিন যেন লগা নাই কিন্তু যেতিয়া ওচৰ পৰা চাব তেতিয়া খুবই ভাল লাগে আৰু মই এনেকে কৰি গলো আৰু মই মাজন মই ডিজাইনটো মোৰ ডিজাইনটো এটো আপোনালোকে নিজৰ ইচ্ছা মতে ডিজাইন দিব পাৰে জি বিচাৰে তেনেকৈ দিব পাৰে আৰু মই মই নাজানো জি মনত মানে এনেকে আহি গল হেদিনাখন একো প্ল্যানিং স্ল্যানিং করা নাছিলো এনেকৈ বনাই দিলো আর এতিয়া আমি হৰু হৰু কেটামান ফুলৰ হেৰি দি দিম ৰেনু হেকেটা মই হোৱাইটৰে দিম হোৱাইটটো মোৰ মেটালিক কালার হেতু মই দি দিম আর কেনেকৈ দিও চাই থাকিব হয় এইবাৰ মই বনাবলৈ গৈ আছোঁ এটা ওচৰতে সৰুকৈ পাত আৰু তাৰ বাবে মই এই হালধীয়া ৰংটো ব্যৱহাৰ কৰিছোঁ প্ৰথমতে আৰু তাৰ পাছত মই সেউজীয়াটো ব্যৱহাৰ কৰিম যাতে এটা হালধীয়াৰ লগত মিক্স হৈ সেউজীয়াৰ কালাৰ এটা আহক অলপ বেলেগ ধৰণৰ সেইবাবে মই হালধীয়াটো ব্যৱহাৰ কৰিলোঁ
তেতিয়া সেউজীয়াটো অলপ ফুটি উঠিব বুলি, এনেও উঠিলেহেঁতেন, কিন্তু অলপ যেন হালধীয়াটো থকাকৈ মই বিচাৰিছিলোঁ। সেয়ে হালধীয়াটো প্ৰথমতে ব্যৱহাৰ কৰি লৈছোঁ, তাৰপাছত মই সেউজীয়া কালাৰটো ওপৰত মই দি দিম। হয়, এতিয়া দেখিছে আপোনালোকে, মই এতিয়া লৈছোঁ সেউজীয়া কালাৰটো আৰু তাৰ ওপৰতে মই সেই পাতটোৰ ভাজি ভাজি সেউজীয়াটোৰে আকৌ শ্বেডিং কৰি গ'লোঁ। আৰু বেছি ডাঠো কৰিব নালাগে আচলতে কালাৰবিলাক, তেতিয়া কি হয় ফুলটো বেছি ডাঠ হৈ থাকি যায়। তো পৰাপক্ষত পাতল কৰিবলৈ যত্ন কৰিব লাগে, সেয়েহে প্ৰয়োজন সাপেক্ষে মাজে সময়ে আপোনালোকে অলপমান পানী ব্যৱহাৰ কৰিব পাৰে। চিন্তা কাৰণ নাই, এইটো উঠি নাযায়। পানী ব্যৱহাৰ কৰিলেও ইয়াক ভালদৰে শুকুৱাব লাগিব। আৰু আমি আচলতে এনেকুৱা অৰ্গেঞ্জা কাপোৰবোৰ, ফুলবোৰ আমি ঘঁহি ঘঁহি ধুব নালাগে, এইটো সদায় পৰাপক্ষত ড্ৰাই ক্লিন কৰিব লাগে। আৰু হৈ গ'ল এনেকৈ। এতিয়া মই এই পাতটোত আউটলাইন এটা দিম ভাবিছোঁ, সেইটো দিম মই ব্লেকেৰে। আৰু এয়া দেখিছে মই আউটলাইনটো এনেকৈ ব্লেকেৰে দি দিলোঁ। মই ইচ্ছা কৰিলে 3D আউটলাইনাৰো ব্যৱহাৰ কৰিব পাৰিলোঁহেঁতেন, কিন্তু ভাবিলোঁ যে এইটোত মই এনেকৈ দি থওঁ। আৰু এয়া মই পাতটো ৰেডি কৰিলোঁ। আৰু এতিয়া মই ফুলটোৰ চাৰিওকাষে 3D আউটলাইনাৰ ব্যৱহাৰ কৰিম। সেইটো হৈছে ফেব্ৰিকৰিলৰ 3D আউটলাইনাৰ হয়। এয়া দেখিছে এইটো গল্ডেন কালাৰ আউটলাইনাৰ হয়, কিন্তু প্ৰথমতে দেখোঁতে আপোনালোকৰ এনেকুৱা অনুভৱ হ'ব যেন এইটো বগা হয়, কিন্তু নহয়, এইটো যেতিয়া ড্ৰাই হ'ব ই ধুনীয়াকৈ গল্ডেন কালাৰটো লৈ ল'ব। হয়, এইটো গল্ডেন কালাৰটো। এয়া মই এই পাতকেইটাৰ, পাহিকেইটাৰ কাষে কাষে মই আউটলাইন কৰি গ'লোঁ। এয়া দেখিছে মই আউটলাইনটো কৰি দিলোঁ, আৰু এতিয়া এইটো কেঁচা হৈ আছে, মানে জাষ্ট ড্ৰাই হোৱা নাই, ভিজি আছে। সেয়ে কিন্তু যেতিয়া শুকাব এই বস্তুটো এনেধৰণৰ হ'ব। দেখিছেনে, এতিয়া দেখি মানে ভাল লাগিছে, শ্বাইনিংটো আহিছে ধুনীয়াকৈ। সেয়ে আৰু এনেকৈ মই কি কৰিলোঁ, মই ফ্ৰেমত বনাইছিলোঁ সৰু সৰুকৈ। তো মই কেইটামানত এনেকুৱা ধৰণৰ সৰু সৰু এক্সট্ৰা পাহি কেইটামানো দিছিলোঁ। সেইটো আপুনি ডিজাইনটো একদম আপোনালোকৰ পাৰ্চনেল চইচ, যোনে যেনেকৈ বিচাৰে। আৰু এই যে ফ্ৰেমকেইটা দেখিছে, মই এইকেইটাত কি কৰিছোঁ, মই আউটলাইনকেইটা দি আগতে মানে যাতে শুকাই যায় তাৰ বাবে এনেকৈ থৈ দিছিলোঁ। আৰু তাৰপাছত মই পাছতো কালাৰ কৰিব পাৰে আপোনালোকে, মানে আগেই আউটলাইনটো দি পাছতো কালাৰ কৰিব পাৰে। আৰু ঠিক তেনেকৈ এই মেখেলাখনৰ মই ভিডিঅ'টো দেখুওৱা নহ'ল, কিন্তু মেখেলাখনো মই একেই পদ্ধতিতে কৰিলোঁ। মই ডাইৰেক্ট গ্ৰীণ কালাৰে, ব্লু কালাৰটোৱে ব্যৱহাৰ কৰিছোঁ, আৰু মাজে মাজে অলপ হোৱাইট বা মেটেলিক ব্লুটো মই দিছোঁ। আৰু এনেকৈ মোৰ মেখেলাখনো হৈ গ'ল। আৰু অৱশেষত মই কাপোৰযোৰ এটা পাৰি লগাই তাক এটা ফাইনেল লুক দিলোঁ, আৰু সেইটো আপোনালোকক এতিয়া দেখাই দিম। এয়া মোৰ বনাই থকা মুহূৰ্তৰ এটা ভিডিঅ' অকণমানকৈ ৰাখি থৈছিলোঁ, আৰু বাছ আমাৰ কাপোৰ ৰেডি হৈ গ'ল। চ' এইযোৰ চাওক কাপোৰযোৰ, ইয়াতে কালাৰটো কেনেকুৱা জানো লাগিছে, কিন্তু ৰিয়েল ইয়াত বেছি ভাল লাগিছে মোৰ কাপোৰযোৰ কেমেৰাতকৈ। আৰু এয়া মোৰ ডিজাইন, নিজে ডিজাইন কৰা এযোৰ মেখেলা চাদৰ ৰেডি হৈ গ'ল। ইয়াত মই বৰ বেছি একো কৰা নাই, মোৰ মেখেলাত এনেকৈ ছেইম ফুলে দিলোঁ, আৰু চাদৰখনত মই চাদৰখন যাতে মেলি ল'ব পৰাকৈ মই আচলতে ব্যৱস্থাটো কৰিছিলোঁ, এনেকৈ বুকুত ফুলটো পৰাকৈ। আৰু মেখেলাখন যেতিয়া পিন্ধিব তেওঁ চাদৰখন থাকিলে এনেকুৱা লাগিব, তাৰমানে মই সেইটো আপোনালোকক দেখাই দিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু কাপোৰযোৰো নিশ্চয় ভাল পাইছে। মই এনেকৈ কৰিবলৈ যত্ন কৰি আছোঁ, আৰু এনেকৈ আগলৈ কৰি থাকিম যদি পাৰোঁ, একো অসুবিধা নহ'লে। আৰু আপোনালোকক এনেকৈ দেখাম মাজে মাজে। আৰু মোৰ এই কাপোৰযোৰ কৰি উঠি খুবেই ভাল লাগিল, কিয়নো এটা বস্তু সম্পূৰ্ণ হোৱাৰ পিছত আমাৰ মনটো বিৰাটেই ভাল লাগে, নহয় জানো? আৰু এই কামবোৰ কৰি থকাৰ সময়টো খুবেই বেছি ভাল লাগে। মই বিশেষকৈ
এই প্ৰচেছটো বেছি এনজয় কৰোঁ। আৰু এয়া মোৰ ফাইনেলি কাপোৰযোৰ হৈ গ'ল। আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু কিবা সুধিব লগা থাকিলে সুধিব পাৰে। আৰু মোৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি দিব। তেনেহ'লে আজিলৈ আহি